মানকাছাৰ মেঘালয় সীমান্তত অবৈধ চুলাই মদৰ ঘাটি উচ্ছেদ অইডুবা বৰকুনা আৰু ৰাঙাপানীত উচ্ছেদ কৰা হৈছে তিনিটা অবৈধ চুলাই মদৰ ঘাটি অবৈধ চুলাই মদৰ বিৰুদ্ধে আৰক্ষী এছ এছ টিৰ সহযোগত আবকাৰী বিভাগৰ তীব্ৰ অভিযান দ্বিতীয় পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকাৰ সময়ত হাতশিঙিমাৰী জিলা প্ৰশাসনৰ এক নিৰ্দেশ মতে মানকাছাৰৰ বিভিন্ন প্ৰান্তত আৰক্ষী এছ এছ টি আৰু আবকাৰী বিভাগে তীব্ৰ অভিযান আৰম্ভ কৰিছে বৃহস্পতিবাৰে বিয়লি প্ৰায় তিনি বজাত অভিযানকাৰী দলটোৱে অয়ডুবা বৰকুনা আৰু ৰাঙাপানীত মুঠ তিনিটা অবৈধ চুলাইমদৰ ঘাটি উচ্ছেদ কৰে অভিযানকারী দলটোয়ে প্রায় পাঁচ কলিটার অবৈধ মদ জব্দ কৰি মদখিনি নষ্ট কৰি দিয়ে অভিযানকারী দলটোৰ এই অভিযানত অবৈধ বিলাতি হুৰাও জব্দ কৰা হয় আগন্তক পঞ্চায়েত ইলেকচন মানে এই নিৰ্বাচনৰ সময়তে আমি ইয়াৰ আগত বিভিন্ন অভিযান চলাইছিল আজি বিশেষকৈ মদ আৰু মদৰ ওপৰত আমি এটা অভিযান চলাইছি আমাৰ লগত পুলিচ সামা সাউথ সালমৰা এক্সাইজ পুলিচ এফএসটিপি যে মেঘালয়ৰ পৰা মানকাচাৰলৈ প্ৰৱেশ কৰা প্ৰতিখন বাহনত অভিযানকাৰী দলটোৱে তালাচী চলাই বাহনসমূহ মানকাচাৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া হয় জেগা জাগাই আমি নিৰ্বাচনী অধিসূচনা অনুসৰি কোনোবা ব্যক্তিয়ে এখন স্থানৰ পৰা আন এখন স্থানলৈ একেলগে পঞ্চাশ হেজাৰতকৈও অধিক টকা অনা নিয়া কৰাত নিষেধাজ্ঞা জাৰি কৰা হৈছে এছ এছ টি আৰক্ষী আৰু আবকাৰী বিভাগে ইতিমধ্যেই মানকাছৰ বিভিন্ন প্ৰান্তত তীৱ অভিযান আৰম্ভ কৰিছে নিৰ্বাচনৰ সময়ছোৱাত উপযুক্ত প্ৰমাণ পত্ৰ অবিহনে পঞ্চাছ হেজাৰতকৈ অধিক ধন লৈ অহা যোৱা কৰিলে অভিযানকাৰী দলে ধনখিনি জব্দ কৰে বুলি জানিব পৰা গৈছে